নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আৰু মই আপোনালোকৰ সন্মুখত অসমীয়া কবিতাবোৰ আবৃত্তি কৰিব খুজিছোঁ আৰু মোৰ কবিতাবিলাক স্বৰচিত কবিতা মই নিজে লিখিছোঁ আৰু নিজে আবৃত্তি কৰিব খুজিছোঁ। আপোনালোকৰ সহায় সহযোগিতা কামনা কৰা হ'ল আৰু লগতে যাতে ছাবস্ক্ৰাইব কৰি মোৰ লগতে থাকে। কবিতাটোৰ নাম হৈছে জোনাকৰ পোহৰ। নিশা নিজম ৰাতিত ওলালে ধুমকেতু, জোনৰ পোহৰ নদীৰ হতত কত স্তৰত বিচাৰি ফুৰিছ। জোনৰ পোহৰ বিচাৰি পৰিছ প্ৰেমত, অন্ধকাৰ মৰুভূমিত পোহৰৰ সন্ধানত, লৰালি কালত কত খেল ধেমালি কৰিল। মাকৰ কলাত সুন্দৰ টোপনি পৰত জোনাকৰ পোহৰ বিচাৰি পাল। নতুন জোনাকৰ পোহৰৰ সন্ধানত নতুন মানুহৰ লগত মিলন ঘটাল। অন্ধকাৰ সভ্যতাৰ মাজত বুৰ গলত মৰ্মান্তিক হিয়াখন লৈ ৰৈ থাকিল। অতীতত কটোৱা মাকৰ স্মৃতিবোৰ মনত পৰিলেই হৃদয়খন জোৰাই আকৌ কেঁচুৱা হৈ তোমাৰ কলাত আমনি কৰিব মন যায়।